নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা সাঁচি গছৰ ভিডিঅ'লৈ বন্ধ কৰি আপোনালোকে মোৰ পিছফালে দেখিছে এটা বৰ ডাঙৰ এটা বৃহত্তম সাঁচি গছ আছে ইয়াত দেখিছে আপোনালোকে আৰু এই সাঁচি গছডাল যদি মাল ধৰা নাই এনেকুৱা ধৰণৰ সাঁচি গছ যদি মাল ধৰা নাই আপোনাৰ ঘৰৰ যদি বাৰীত আছে তেতিয়াহ'লে আপোনালোকে ভালদৰে চাই লওক এই সাঁচি গছডাল কিমান ডাঙৰ সাঁচি গছ কিন্তু ইয়াত মাল তেনেকুৱা নাই আৰু এই সাঁচি গছক প্ৰকৃততে ভোলা সাঁচি বুলি কোৱা হয় প্ৰকৃতিত আপোনাৰ যদি ঘৰৰ বাৰীত যদি তেনেকুৱা ধৰণৰ ডাঙৰ সাঁচি গছ মাল নধৰা ভোলা সাঁচি আছে তেতিয়াহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে খুব এটা জৰুৰী ভিডিঅ' বুলি ভাবোঁ আৰু মোৰ লগত এজন মোৰ মোৰ লগৰজন ব্যক্তি আছে যে একেতে নিজৰ সাঁচি গছৰ লগত মানে জড়িত নিজে সাঁচি গছ কাম কৰে একেতে আৰু এইখিনি কথা ডিটেইলছ কথাখিনি জনাব আপোনালোকে ভিডিঅ' স্ক্ৰীণ নকৰিলে আছোঁ ভলা প্ৰতিটো কেনেকুৱাকৈ হয় বা কেনেকুৱা ধৰণৰ গছখিনি ভলা হয় সেইখিনি অকণমান জনাবৰ কাৰণে মোৰ লগত লগৰজন আছে অকণমান জনাইচোন বাৰু মোৰ লগত ভোলা সাঁচিখিনি আচলতে পাতৰ ছাইজটোও ডাঙৰ ভোলা চাচি আৰু গছৰ চাইজ ডাঙৰ হয় খুব খুব সোনকালে বাঢ়ি যায় কিন্তু তাত পোকে কম খায় পোকে নধৰে প্ৰায়ে নধৰে সেইখিনিতো ৱেট ছিষ্টেমতে বিক্ৰী হয় ৱেট ছিষ্টেমত সেইটো যিটো সুধা কাঠ সেই সুধা কাঠখিনি বিক্ৰী কৰা হয় সেইখিনিয়ে আমি লওঁ তেনেকৈ কিন্তু তাত পোকে খোৱা কোনো মালৰ অংক তাত নধৰে মানে কম পৰিমাণে হয় পাৰ্চেণ্টেজ হিচাপততো টেন পাৰ্চেণ্ট ফাইভ পাৰ্চেণ্টেজ মানে এনেকুৱা নিম্নমানৰ মানে পোক সোমায় আৰু তাত বস্তুটো খাচিত মালটো ভাল নহয় হয় প্ৰায় জেগাত ভোলা খাচীত আপোনাৰ মাল নধৰে আৰু সেইটো ৱেট চিষ্টেমতহে বিকি আৰু বেলেগ খাচীৰ কথা নকওঁ ভোলা খাচী আপোনাৰ য'তে ৰক যেনেকে ৰোৱ তাৰ ভোলাটো ভোলাই হ'ব সেইটো ডাঙৰে চাইজ ডাঙৰ হ'ব সোনকালে আপোনাৰ ডাঙৰ হ'ব গছটো কিন্তু মালটো তেনেকৈ নধৰে ধৰে সেইটো ৱেট চিষ্টেমতহে বিক্ৰী হয় প্ৰথমতে আপোনালোকে চাওক ইমান ডাঙৰ এটা বৃহৎ সাঁচি গছ চাওক এয়া চাওক কিন্তু আপুনি মই এইটো কৰিব নোৱাৰোঁ বহুত ডাঙৰ সাঁচি গছ কিন্তু এই সাঁচি গছডাল চাওক আপোনালোকে কিন্তু মাল তেনেকৈ পুতি মাল বা পুতি বুলি কয় যিহেতু এই পুতি এটা তেনেকুৱাকৈ দেখা নাই বহুত ডাঙৰ বৃহত্তম তিনি পেঙিয়া এয়া চাওক তিনি পেঙীয়া সাঁচি গছ হয় এডাল কিন্তু তেনেকুৱা পুতি দেখা নাই এনেকুৱাকৈ যথেষ্ট ডাঙৰ ডাঙৰ ভোলা সাঁচি আছে বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিলে এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাই কৰি ৰখা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবক্ৰাইব কৰি ল'ব বন্ধু অলপ যিহেতু এই ভাল সাঁচি গছবোৰ দেখিছে আপোনালোকে যিটো বাগানৰ ধাপে ধাপে যিটো গছবোৰ ৰোৱা আছে প্ৰকৃততে মোৰ নিজৰ নহয় এইটো এজন বেলেগ এজন ব্যক্তিৰ হয় কিন্তু এই ভলা সাঁচি গছবিলাকক প্ৰকৃততে কি ধৰণৰ কি চিষ্টেমত একেতসকলে বিক্ৰী কৰিবলৈ পাৰে অথবা কি চিষ্টেমত বিক্ৰী কৰিলে টকা উপাৰ্জন কৰিব পাৰি এইখিনি কথাও আজি এই ভিডিঅ' য'তে যিটো গম পোৱা যাব দেখিছে আপোনালোকে যথেষ্ট আনকৈ ডাঙৰ ডাঙৰ আঁচি গছখিনি তেওঁলোকে লাইন লাইনৰ যিটো ৰোৱা আছে দেখিছে যথেষ্ট ৰোৱা আছে আৰু প্ৰকৃততে এই গছখিনি কি কৰে প্ৰকৃততে কি চিষ্টেমত একেতসকলে মাল প্ৰস্তুত কৰে এইখিনি কথাও আজি এই ভিডিঅ'ৰ য'তে গম পোৱা যাব আপোনালোকে চোৱা যথেষ্টখিনি যিহেতু সাঁচি গছ দেখিছে লাইন লাইন যিটো সাঁচি গছবোৰ আছে ইয়াত গোলা খাচী পাতটোতে ধৰাবই আৰু গছজোপা চালেও দেখিব চাকৰিটো কেতিয়াবা ফাটি ফাটি যায় অলপ মানে গুৰিটো বহুত শকত হৈ যায় গছজোপা ওখটো কম হয় ওখ হ'লেও মানে মালটো কম ধৰে আৰু সেইটোৱে এই এইবিলাক হ'ল যিটো ভোলা

সেইটো নি তেনেকৈ যিটো ছিষ্টেমত মানে তেল উলিওৱা হয় নিজে ছিষ্টেমত তেওঁলোকে নি পেলাই বা আমি নি পেলাই সেইটো ব্যৱহাৰ কৰোঁগৈ কৰে তেওঁলোকে বন্ধুসকল আপোনালোকে চাইছে এই এই ইমান ডাঙৰ এটা ভোলা হাচিত কিন্তু ইয়াত তেনেকুৱা ধৰণৰ প্ৰায় পুতি অথবা তেনেকুৱাকৈ কোনো মাল ইয়াত ধৰা নাই চাওকচোন বাৰু কিমান ডাঙৰ তিনি পেঙীয়া এডাল হাঁচি গছ বুলি ক'ব লাগে বহুত ডাঙৰ বৃহত্তম শোক ডাঙৰ কিন্তু ইয়াৰ এটা কথা কওঁ যে এই গছডালৰ পিছে ইয়াৰ ছালৰ কালাৰটো কেনেকুৱা চিষ্টেমটো চাওক চাওকচোন বাৰু ইয়াৰ কালৰ কালাৰটো কেনেকুৱা ধৰণৰ মানে অলপ ৰং চঙীয়া জিকা লাগিছে কিন্তু প্ৰকৃততে গছডাল তেনেকৈ নঙাই দেখাতটো তেনেকুৱা পুতি বা মাল তেনেকুৱা দেখা নাই একদম কম পাৰ্চেজ এ আছ আৰু তেনেকুৱা ধৰণৰ ভোলা আছে বহুতখিনি এনেকুৱা লাইন লাইন আছে বাৰু হ'লেও কিন্তু তাৰে ভিতৰত আটাইতকৈ ডাঙৰ ভোলা বুলি ক'বলৈ গ'লে এইডালেই ক'ব লাগিব বহুত ডাঙৰ যথেষ্ট দেখিছোঁ মই আৰু তিনি পিঙি আচকে চওক আপোনাৰ যদি প্ৰকৃতিত আপোনাৰ ঘৰৰ বাৰীত এনেধৰণৰ গছ আছে ডাঙৰ গছ আছে মোক কমেণ্ট কৰি জনাবচোন যদি আপোনাৰ আছে কিন্তু কেনেকুৱা ছিষ্টেমত মানে বিক্ৰী কৰিব পাৰি মই আপোনাক জনাই আছোঁ বাৰু আপুনি চাওকচোন বাৰু প্ৰথমতে গছডালো চাওক প্ৰথম কিমান ডাঙৰ ডাঙৰ ভোলা আছে চ'চোন বাৰু কিমান ডাঙৰ ভোলা আছে কিমান ওখ ডাঙৰ আৰু চাই কিন্তু মানে আচি গছ যেন নালাগে এইবিলাক এইবিলাক বেলেগ এটা গছ লাগে যিটো তাত যিটো সেইটো কেঁচাই কেঁচাই পাব লাগিব সৰু সৰু কুটি কুটি মানে দেখিলে গম পাব আপোনালোকে সৰু সৰুকে কুটিব লাগিব কুটি পেলাই তাক গেলাব লাগিব এমাহ ডেৰমাহ দুমাহ তাৰপিছত সিজাব লাগিব এইবোৰ মানে খৰচ আছে তাৰ যথেষ্ট খৰচ আছে তাৰপিছত আপোনাৰ দুমাহ তিনিমাহ পাছতহে ৰিজাল্ট ওলায় কেতিয়াবা মানে ভোলা খাচিত আপোনাৰ তেল আহেও কেতিয়াবা নাহেও নাই এনেকুৱা হৈ যায় আমাৰ মোক লগৰজনৰ লগত যিটো কথা আপোনালোকক জনালে আপোনালোকে নিশ্চয় কথা বুজি পালে যে ভলা সাঁচি গছৰ বিষয়ে যিটো কম পৰিমাণ কিয়নো জনালে আৰু ধন্যবাদ ভাল লাগিলছটো আপোনালোকে চাইছে নহয় এই সাঁচি গছটো এটা বৰ ভাল এটা জাতৰ সাঁচি হয় আৰু ইয়াতে খুব যথেষ্ট মাল আছে সাঁচি গছজোপা দেখিছে আৰু এটা ভাল উন্নত জাতৰ সাঁচি গছৰ পাতবোৰ কেনেকুৱা আৰু ভলা সাঁচি গছৰ পাতবোৰ কেনেকুৱা এইখিনি অকণমান আজি মই আপোনালোকক দেখুৱাম প্ৰকৃততে মই আপোনালোকক দেখুৱাম যে এই গছডাল যিটো ইয়াৰে পাত মই পাত কেইটিলামান ছিঙি মই আৰু এই পাতটো আৰু ভলা সাঁচিৰ পাতটো মিলে নে নিমিলে এইটো চাম মানে আৰু বিশেষকেইটাম পাতটো মই ছিঙি লওঁ দেখিছে এই সাঁচি গছৰ পাতটো আৰু বিশেষকৈ আৰু মানে যিটো ভাল এটা উন্নত জাতৰ সাঁচি গছৰ পাত হয় এইটো আৰু ভলা সাঁচি গছ বহুত মানে বহুতখিনি ডাঙৰ সাঁচি গছ মানে আপুনি মই খুৰীয় বনোৱা তেনেকুৱা ধৰণৰ থাকে কিন্তু এই সাঁচি গছৰ লগত মিলে নে নিমিলে ইয়াক লৈ যাম আৰু তাত মিলাই চাম তাকো দুটাক মিলাই চাম ক'বলৈ গ'লে এই ভোলা সাঁচি গছৰ যিটো পাত পাত মই কেইকিলামান ল'ম তেতিয়া দুটা মিলাই চাম যে একাংকই যে কয় যে এই ভোলাচি ভোলাচিৰ পাতবোৰ যিহেতু ডাঙৰ বহল থাকে আৰু যিটো ভাল উন্নত জাতৰ গছৰ পাতবোৰ যিহেতু অলপ মিহি সৰু বুলি কয় আজি মিলাই চাম আৰু মই এতিয়া ছিঙিম বাৰু মই প্ৰকৃততে গছ গছৰ ডালো ছিঙি ল'ম আৰু এতিয়া মিলাই চাম অৰুণ বাগানবিলাকত দেখিবলৈ পাইছোঁ গোটেইখিনি যিটো কলম দিয়া হৈছে চাৰিওফালে বাগান দেখিছে আৰু মোৰ হাতত যিটো দেখিছে আপোনালোকে দুটা ইয়াত দুটা দুটা জাতৰ যিটো সাঁচি গছৰ পাত দেখিছে এই এইটো এডাল আৰু এইটো এডাল আৰু এতিয়া বস্তু মিলাই চাম যে প্ৰকৃতিতে ভোলা সাঁচি গছৰ পাতবোৰ কিমান কেনেকুৱা ধৰণৰ থাকে ভাল সচৰা এটা সাঁচি গছ গছৰ পাতটো কেনেকুৱা থাকে ইয়াতে এটা পাতৰ ঘৰ আছে তেনেকুৱাকৈ আৰু ইয়াতেই তেনেকৈ চকী এটা আছে অলপ ইয়াতে মিলাই চাম দেই এতিয়া বন্ধু ক'ল এটা কথা এয়া হ'ল ভোলা সাঁচি গছৰ পাত আৰু এয়া হ'ল এটা ভাল উন্নত জাতৰ পাত এয়া চাওক আপুনি নিজে মিলাই চাওক এইখিনি ইমান ডাঙৰ বহল থাকে চাওক কিমান ডাঙৰ বহল আৰু এয়া হ'ল অকণমান মিহি চাইজ এয়া চাওক এইকাৰণে কৈছোঁ যে ভোলা সাঁচি গছৰ পাতবোৰ প্ৰায় অকণমান বহল থাকে দেখিছে নহয় আৰু এয়া হ'ল ভাল সচৰ ভাল সচৰটো মানে অকণমান হ'ল সৰু এয়া চাওক